স্মাৰ্ট মিটাৰ সকলোকে জ্বলা কলা খুওৱা এটাই শব্দ হৈ পৰিছে স্মাৰ্ট মিটাৰ। একচুৱেলি স্মাৰ্ট মিটাৰ অসমতেই নহয়, ভাৰততেই নহয়, বিশ্বৰ আন দেশতো স্মাৰ্ট মিটাৰৰ প্ৰতি ভয় ভাৱ এটা আছে। মই আপোনাক এটা নিউজৰ ক্লিপ আপোনাক দেখাব বিচাৰিছোঁ, আপুনি চাই লওক কি কয় বাহিৰৰ মানুহখিনিয়ে। Smart meters, I've warned you again and again on this show, don't allow them to fit a smart meter. It is their way of managing demand. স্মাৰ্ট মিটাৰ লগাবলৈ তেওঁলোকে সাজেষ্ট নকৰে, কিন্তু যোৱা দুমাহ তিনিমাহমান ধৰি ময়ো স্মাৰ্ট মিটাৰ ব্যৱহাৰ কৰি আছোঁ। সেই যিটো এক্সপিৰিয়েঞ্চ মই আপোনালোকক মুখেৰে নকওঁ, আপোনালোকক তাৰ কিছু ডাটা মই আপোনাক দেখাব বিচাৰিছোঁ। প্ৰথমতে কৈ লওঁ মোৰ অফিচত কি আছে। মোৰ অফিচত এচি চেচি পৰা আৰম্ভ কৰি বহুত আছে। ঘৰৰ নহয়, মোৰ এটা অফিচ আছে নিজৰ। সেই অফিচটোত স্মাৰ্ট মিটাৰ লগোৱা হ'ল। ঘৰত এতিয়ালৈকে হোৱা নাই। সেইকাৰণে মোৰ যিটো অভিজ্ঞতা হৈছে, মাই বিজুলী বুলি যিটো এপ আছে তাত মই ৰিচাৰ্জ কৰোঁ। সেই ৰিচাৰ্জৰ ফলত ডেইলি মোৰ কিমান ইউনিট যায়, কি হয়, আপুনি সেই বস্তুটো মই দেখাব বিচাৰিছোঁ। একচুৱেলি কিছুমান বহুত আশা আছে। স্মাৰ্ট মিটাৰৰ যিটো কনচেপ্টটো চাব গ'লে বেয়া নহয়, কিন্তু বিসংগতিখিনি থকাৰ কাৰণে ই বেয়া হৈ পৰিছে। স্মাৰ্ট মিটাৰটো থকাৰ কাৰণে তাৰ পজিটিভ ছাইডটো এইটোৱে হয় যে চৰকাৰৰ কাৰণে বহুতখিনি পজিটিভ হয়, কাষ্টমাৰৰ কাৰণেও বহুতখিনি পজিটিভ হয়, যে আমি যিমানখিনি ব্যৱহাৰ কৰিম সিমানখিনি আমি বিল দিম। যেনেকৈ প্ৰিপেইড আমি মোবাইল ৰিচাৰ্জ কৰোঁ, ঠিক তেনেকুৱা ধৰণৰ। সেইকাৰণে আমাৰ সুবিধা এটাও আছে, নথকা নহয়। কিন্তু যিসকল ইঞ্জিনিয়াৰে বনাইছে তেওঁলোকৰ যিটো মটিভ, যিখিনি কণ্ট্ৰেক্টৰে লৈছে সেই তেওঁলোকৰ যিটো মটিভ সেইটো বেয়া। তেওঁলোকৰ হয়তো তেওঁলোকৰ কি ক'ম, তেওঁলোকৰ যিটো ভাৱনা, তেওঁলোকৰ হয়তো স্মাৰ্ট মিটাৰক লৈ তেওঁলোকে বহুত টকা ঘটিম বুলি ভাবি লৈছে কাৰণে কনচেপ্টটো সকলোৰ কাৰণে বেয়া যেন লাগিছে। কিন্তু কনচেপ্টটো ভাল, যদি আখুৱাখিনি আঁতৰাই ইঞ্জিনিয়াৰ আৰু ঠিকাদাৰে যদি গোটেই আখুৱাখিনি আঁতৰাই ৰিয়েল কনচেপ্টটো যদি মানুহৰ মাজত ৰিপ্ৰেজেণ্ট কৰে, তেতিয়াহ'লে সকলোৱে আদৰি ল'ব, কাৰণ তাৰ বহুতখিনি ভাল পজিটিভ ছাইড আছে। মোৰ যিটো এক্সপিৰিয়েঞ্চ আহক দেখাওঁ। এপছটো চালে আপোনালোকে বুজি পাব কেনেধৰণে ইউজ হয়, কিমানখিনি ডেইলি মিটাৰ, কিমানখিনি কনজাম্পশ্যন, কি হয়, গোটেইখিনি বুজিব পাৰিব। অ'কে, এইটো যে মাই বিজুলী এপ। ইয়াত মই আহিলোঁ। ইয়াত অহাৰ পাছত মোৰ দুখন লগোৱা আছে বিল। এখনত মই ক্লিক কৰিলোঁ। এতিয়া মোৰ কাৰেণ্ট বেলেঞ্চ আছে 120 টকা 61 পইচা। ভিউ বেলেঞ্চ বুলি কোৱাৰ পিছত ইয়াতো চাব পাৰি। ইয়াত দেখিছে 120 টকা 61 পইচা। মই ৰিচাৰ্জ কৰিছিলোঁ 21/8/2024 তাৰিখে। অ'কে, এইটো ৰিচাৰ্জ। মই যদি ৰিচাৰ্জ কৰোঁ তেতিয়াহ'লে এনেধৰণে ইয়াত ৰিচাৰ্জ কৰিব পাৰি। এমাউণ্টটো ইয়াত মই মাৰি দিলোঁ যেনিবা 500 ৰুপিজ। আকৌ ৰিএণ্টাৰ কৰিলোঁ 500 ৰুপিজ। ইমেইল আই ডি মই দি দিলোঁ, যেনিবা মোৰ এটা ইমেইল আই ডি মই দি দিলোঁ। মেক পে'মেণ্ট, এইটো স্কিপ কৰি দিলে হ'ল। দেখিছে পে'মেণ্ট প্ৰচেছিং হৈ যায়। মই এটা নকৰোঁ, জাষ্ট দেখাব বিচাৰিছোঁ। প্ৰচিড টু পে', কিহৰ জৰিয়তে আপুনি পে'মেণ্ট কৰিব সেইটো চাব পৰা যায়। আহি যায়, হয় নেট বেংকিং কৰিব পাৰে, ক্ৰেডিট ডেবিট কাৰ্ড, QR কোড, ৱালেট, UPI আদি কৰিব পাৰে। মই বেক হৈ দিছোঁ, এতিয়া মই নকৰোঁ যিহেতুকে। ইয়াত ভিউ ইউজেছ এইটো এটা চাব পাৰে। এভাৰেজ ইউনিট কনজাম্পশ্যন 3.51 ডেইলি হৈ আছে মোৰ, আৰু এভাৰেজ ডিডাকশ্যন কিমান হৈ আছে 29.18। এইটো হৈছে পইচা, এভাৰেজ ডিডাকশ্যন 29 টকা 18 পইচা ডেইলি মোৰ গৈ আছে, আৰু এভাৰেজ ইউনিট কিমান গৈ আছে 3.51। এই গোটেইটো এইটো এটা ষ্টেটিষ্টিক্স চাব পাৰি। এইটো লাষ্ট 7 days, 1 month, কিমানটো খৰচা হৈছে, 1 year কিমানটো খৰচা হৈ আছে, ইয়াতো চাব পাৰি। এইখিনি বস্তু ঠিকেই আছে। ইয়াত বেলেঞ্চ হিষ্ট্ৰী আকৌ চাব পাৰি, বেলেঞ্চ। অ'কে, ৰিচাৰ্জ হিষ্ট্ৰীটো একচুৱেলি ইয়াত তেওঁলোকে আপডেট কৰিব লাগিব বহুতখিনি এপছত। ইয়াত মোৰ 21 আগষ্টত যিটো আপডেট হৈছিল সেইটোহে দেখাইছে। বাকী মই যিমান য'ত ৰিচাৰ্জ কৰিছিলোঁ সেইখিনি ইয়াত দেখোন নাই। সেইকাৰণে সেই বস্তুটো অলপ বেয়া হৈ আছে। এতিয়ালৈকে মই 1400-1500 মান টকা ৰিচাৰ্জ কৰিলোঁ। এফালৰ পৰা চাব গ'লে বেছিয়ে আহিছে আগতকৈ, কিন্তু ছিষ্টেমটো ভাল। মই এইটো ক'ব বিচাৰিছোঁ, ছিষ্টেমটো ভাল, কিন্তু মিটাৰৰ পাৰ্চেণ্টেজ আগতকৈ বহুতখিনি বাঢ়িছে, বিল বহুতখিনি বাঢ়িছে। সেইটো কিয় বাঢ়িছে মই এইটো ক'ব নাযাওঁ, তাত আখুৱা বহুতখিনি আছে। সেই আখুৱাখিনি যদি দূৰ কৰি দিয়ে, অভিয়াছলি সকলোৱে আদৰি ল'ব। দেখিছে, মই গোটেই এপছটো আপোনালোকক দেখালোঁ। আপোনালোকৰ নিশ্চয় আইডিয়া আহিব, যোনে ব্যৱহাৰ কৰা নাই সেইখিনি আপোনালোকে বুজি পাব।
ইয়াত দেখিছে প্ৰিপেইড কনজাম্পশ্যন ষ্টেটমেণ্ট, তাৰপিছত কনজিউমাৰ গ্ৰাফছ, তাৰপিছত ৰিচাৰ্জ হিষ্ট্ৰী, মই ক'লোৱে ৰিচাৰ্জ হিষ্ট্ৰীটো অলপ ডেভেলপ কৰিব লাগিব। ইউনিট কনজাম্পশ্যন মই কিমান ইউজ কৰোঁ নকৰোঁ গোটেইখিনি ইয়াত চাই থাকিব পাৰি। মোৰ ফালৰ পৰা এটাই ৰিকুৱেষ্ট যে চৰকাৰে আঁসোৱাহখিনি দূৰ কৰি যদি ঠিকমতে সকলোৰে মাজত দি দিয়ে তেতিয়াহ'লে নিশ্চয় সকলোৱে ব্যৱহাৰ কৰিব। ইমানখিনি আছিল, থেংক ইউ।